পেণ্ডিবুলছন ডালাছিছ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, বহুকেইজন মানুহে মোক সুধি আছে যে মাৰ্কেট আজি কিয় কেজ হ'ল আৰু অহা দিনত এই উইকত মাৰ্কেটৰ কেনেকুৱা অৱস্থা হ'ব। ভাবিলোঁ সকলোকে পাৰ্চনেলি কৈ থকাতকৈ এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিওঁ মোৰ যিটো অনুভৱ, মোৰ যিটো প্ৰেডিকশ্যন। গতিকে আপোনালোকে মোৰ স্ক্ৰীণত দেখিছে এইখন এখন ফিউচাৰ মাৰ্কেটৰ স্ক্ৰীনশ্বট আৰু এতিয়া নিফটি 50 1.61% মাইনাছত ট্ৰেডিং হৈ আছে আৰু ডাউজোন জাষ্ট ফ্লেট ট্ৰেড হৈ আছে আৰু নেছডেক পজিটিভত ট্ৰেড হৈ আছে। গতিকে নিফটি 50 এতিয়াও পজিটিভলৈকে অহা নাই ফিউচাৰৰ ভেলুত, আৰু এইখিনিৰ পৰা আমি কিছুমান ডাটা পইণ্ট লৈ আপোনালোকক অহা দিনত মাৰ্কেট কেনেকুৱা হ'ব পাৰে আৰু আজি কিয় মাৰ্কেট ক্ৰেছ হৈছিল এই সকলো কথা আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব, নিশ্চয় আপোনালোকে গম পাব। আৰু শেষত অকণমান আগতে অহা এটা ভাল নিউজ আমি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে নিউজটো আপোনালোকে চালে নিশ্চয় হয়তো আপোনাৰ ট্ৰেড বা ইনভেষ্টমেণ্ট কৰাত কাইলৈকে হেল্প হ'ব। গতিকে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যদি আমি অহা উইকৰ মাৰ্কেট চিটুৱেশ্যন চাওঁ তেতিয়াহ'লে হয়তো আজি যিটো ভেলুত মাৰ্কেট ক্ল'জ হৈছে 17,184, এইটো যদি আপুনি ক্ল'জলি মনিটৰ কৰে তেতিয়াহ'লে গম পাব যে এইটো এটা ছাপৰ্ট জোন আছিল 17,180। এই ভেলুটোৰ পৰা বহুতবাৰ মাৰ্কেটে ৰিকভাৰ হৈছে আৰু হয়তো কাইলৈকে ইয়াৰ পৰা ৰিকভাৰ হ'বও পাৰে। যদি মাৰ্কেট গেপ আপ অপেনিং হয় তেতিয়াহ'লে হয়তো 17,200ৰ ওপৰত খুলিব, আৰু যদি আকৌ আজিৰ নিচিনা নিগেটিভ ট্ৰেণ্ডে থাকে তেতিয়াহ'লে মাৰ্কেট নেক্সট কোনটো লেভেললৈকে যাব সেইটো যদি আপুনি চাৰ্টত চাই তেতিয়াহ'লে গম পাব যে 17,000 নেক্সট লেভেল আছে। গতিকে 17,184ৰ পৰা ডাইৰেক্ট হয়তো 17,000ৰ ওচৰে পাজৰে মাৰ্কেট অ'পেন হ'ব, বা ওপৰত অ'পেন হ'লেও হয়তো সেই লেভেলটোলৈ গৈ পাব। কিন্তু তাতকৈ যদি মাৰ্কেট বেয়াৰিছ চিটুৱেশ্যন আৰু থাকিবলগীয়া হয় তাৰ পৰৱৰ্তী দিনত তেতিয়াহ'লে হয়তো মাৰ্কেটে 16,800 যিটো আমি আগতেও কৈ আহিছোঁ সেই লেভেলটো পেণ্ডিং আছে, সেই লেভেলটোলৈকে হয়তো মাৰ্কেট গৈ এবাৰ টেষ্ট কৰিব পাৰে। তো এই তিনিটা লেভেল আপোনালোকে মনত ৰাখিব, আৰু এই তিনিটা লেভেল মনত ৰাখি আপোনালোকে ট্ৰেড বা এফএনতে বা যিহতেই নহওক, শ্বৰ্ট টাৰ্ম ট্ৰেড বা লং টাৰ্ম ট্ৰেডেই হওক, এইকেইটা লেভেলত আপোনালোকে বাই অন ডিপ কৰিব পাৰিব। যদি আমি অকণমান আগতে অহা নিউজ এটাৰ বিষয়ে চাবলৈ যাওঁ তেতিয়াহ'লে গম পাম যে SVB যিটো চিলিকন ভেলী বেংক US-ৰ আছিলে, এই বেংকটো কলাপছ হোৱাৰ কাৰণে যোৱা দুদিনত মাৰ্কেটৰ এনেকুৱা এটা অৱস্থা হৈছিল। লগতে আজি কিন্তু বহুতকেইটা ব্লক ডিলো আছিল, যেনেকুৱা সোনা BLW তাত ব্লক ডিল হৈছে। লগতে ইয়েছ বেংকত আজি লকিং পিৰিয়ড খুলিছে, তাতো বহুত চেল বা যিবোৰ অলৰেডি হোল্ড কৰিছিল তেখেতসকলে চেল কৰিছে, আৰু সোনা BLWত এটা ব্লক ডিলৰ জৰিয়তে এজন ইনভেষ্টৰে চেল কৰিছে। গতিকে এনেকুৱা সৰু সৰু আৰু বহুতকেইটা কাৰণ আজি আছিল মাৰ্কেটত, তাৰ কাৰণে পেনিক চিটুৱেশ্যন হৈছিল। কিন্তু মেইন ৰিজন আছিল চিলিকন ভেলী বেংক যিটো কলাপছ হৈছে তাৰ ভয়তে, কাৰণ এই সময়ত ৰিচিশ্যনৰ কথা আছেই, ইনফ্লেশ্যনৰ কথাটো চলি আছেই। এই সকলোবোৰ কথা লগ লাগি এটা নিগেটিভ চেণ্টিমেণ্ট ক্ৰিয়েট হৈছে। আৰু অকণমান আগতে UN কমিশ্যনাৰে কৈছে যে ইয়াত চিন্তা কৰিবলগীয়া বৰ এটা বিশেষ কথা নাই, ছিগনিফিকেণ্ট ৰিস্ক নাই, আৰু এই ইম্পেক্টটো হয়তো মই ভাবোঁ শ্বৰ্ট টাৰ্মৰ কাৰণে থাকিব। আৰু যদি আমি US মাৰ্কেটৰ কথা নকয় ইণ্ডিয়ান মাৰ্কেটৰ কথা কওঁ তেতিয়াহ'লে ইণ্ডিয়ান মাৰ্কেটত মই ভাবোঁ ইয়াৰ কাৰণে আৰু চেলিং হ'বলগীয়া কথা নাই। এইটো এটা টেকনিকেল লেভেলৰ চেলিং হৈ আছে, কাৰণ মাৰ্কেট অলৰেডি বেয়াৰিছ ট্ৰেণ্ডত আছে। বহুবাৰ ওপৰৰ পৰা তললৈকে আহি আকৌ যদি 10 টকাৰ ওপৰলৈকে যায় 20 টকা তললৈকে আহি আছে, বহুত দিনৰ পৰা আপোনালোকে দেখিছে। গতিকে এই ট্ৰেণ্ডত যেতিয়া এটা নিগেটিভ চেণ্টিমেণ্ট ক্ৰিয়েট হোৱা দেখা পোৱা গৈছে, মানুহে পেনিক হৈ চেল কৰিছে। কিন্তু পৰৱৰ্তী সময়ত মই ভাবোঁ
এটা পজিটিভ নিউজ আহিব আৰু তাৰ পৰাই অলৰেডি ট্ৰিগাৰ হয়তো এই নিউজটোৰ পৰা হ'ব পাৰে। গতিকে এনেকুৱা আৰু নিউজ হয়তো আহিব পাৰে যিটো পজিটিভ চেণ্টিমেণ্ট ক্ৰিয়েট কৰিব আৰু মাৰ্কেট যেনেকৈ এই ৰিজনটোৰ কাৰণে পৰিছে ইণ্ডিয়ান মাৰ্কেট কিন্তু তেনেকৈ ৰিকভাৰ হ'ব পাৰে। গতিকে এইটো আমি নুই কৰিব নোৱাৰোঁ। US মাৰ্কেটত এটা বেংক ডাউন হৈছে, এইটো ডাঙৰ কথা নহয়। ইণ্ডিয়াতো এনেকুৱা বেংক আগতেও ডাউন হৈছিল। ইয়েছ বেংক আপোনালোকে জানে 200-300 ৰুপিছৰ পৰা আহি এতিয়া 15 ৰুপিছত ট্ৰেড হৈ আছে। গতিকে এইটো এটা শ্বৰ্ট টাৰ্ম চেণ্টিমেণ্ট। US মাৰ্কেটত US-ত এটা বেংকৰ এনেকুৱা অৱস্থা হ'লেই ইণ্ডিয়াত যে হ'ব তেনেকুৱা কথা নাই। আপোনালোকে জানে ইণ্ডিয়াৰ প্ৰায় সকলোবোৰ বেংকেই মজবুত ফাইনেন্সিয়েল কণ্ডিশ্যনত আছে। SBIকে ধৰি যিবোৰ প্ৰাইভেট ছেক্টৰ বেংক আছে সেইবোৰো ভাল চলি আছে আৰু আমাৰ ইয়াত এনেকুৱা পেনিক চিটুৱেশ্যন হ'বলগীয়া একো কথা নাই এতিয়া। গতিকে আশা কৰিছোঁ আপোনালোকে মই কি ক'ব বিচাৰিছোঁ বুজি পাইছে। গতিকে শ্বৰ্ট টাৰ্ম চেণ্টিমেণ্টত যেতিয়া মাৰ্কেটলৈকে যায় এটা ইনভেষ্টৰ বা ট্ৰেডাৰক সুবিধা কৰি দিয়ে পইচা ইনকাম কৰিবলৈ। গতিকে এইটো এটা সুবিধা বুলি ভাবি ৰাইট সময় বুলি ভাবি আপোনালোকৰ যিবোৰ পইচা ইনভেষ্টমেণ্ট কৰিম বুলি ষ্টকত ৰাখিছে সেইবোৰ আপোনালোকে লাহে লাহে SIP মোডত ইনভেষ্ট কৰিব পাৰে। যিকেইটা লেভেল অলৰেডি কৈছোঁ সেইকেইটা লেভেল আপোনালোকে চাব আৰু তেনেকুৱা লেভেলত যদি আপোনালোকে দেখে যে মাৰ্কেট ৰিকভাৰ হ'বলৈ ধৰিছে তেতিয়াহ'লে এটা কিস্তি হয়তো আপোনালোকে লগাব পাৰে। গতিকে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। মনত ৰাখিব মই আপোনাক ইমিডিয়েটলি লগা পইচা ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ কোৱা নাই। যদি আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ পইচা থৈছে তেতিয়াহে ইনভেষ্ট কৰিব। আপোনাৰ ইমিডিয়েটলি লগা পইচা ষ্টক মাৰ্কেটত ইনভেষ্ট নকৰিব, কাৰণ কোনেও নাজানে যে মাৰ্কেট কেনেকুৱা অৱস্থাৰ পৰা কেনেকুৱা হ'ব পাৰে। এইটো এটা মোৰ জাষ্ট অনুমানহে। আমি টেকনিকেল চাৰ্ট চাই আপোনালোকক অনুমান কৰিব পাৰোঁ, লগতে চেণ্টিমেণ্ট কেনেকুৱা হয় এই চেণ্টিমেণ্টৰ ওপৰত আপোনালোকক ক'বহে পাৰোঁ, কিন্তু কোনেও গেৰাণ্টি দি ক'ব নোৱাৰে যে মাৰ্কেট আৰু কিমান তললৈকে যাব বা কিমান ওপৰলৈকে যাব। গতিকে ইমিডিয়েটলি লগা পইচা নলগাব। ধন্যবাদ।